Yeah, so I'm gonna hear that. ঠিকে আছে, কোনোবাই অকণমান বেছি খাওঁ বুলি ক'লে। হেল্ল' এভৰিৱান, ৱেলকাম বেক টু মাই নিউ ব্লগ। মই যিবোৰে আপোনালোকক মোৰ চেনেললৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলোবিলাক ভালে আছে, ময়ো ভালে আছোঁ। এইখিনি যে বতৰটো ইমান বেছি ডাৱৰীয়া কৰিছে, ঠাণ্ডা, মানে কালি ৰ'দ আজি ঠাণ্ডা, কালি ৰ'দ আজি ঠাণ্ডা, এনেকুৱা কৰিছে। চ' আজি মানে মই বহুত দিনৰ পৰা মানে বৃদ্ধাশ্ৰমত কিবা এটা খুৱাম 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 বুলি ভাবি আছিলোঁ দেই। মানে কিবা না কিবা কাৰণত মানে নিমিলে, যাবলৈ নোৱাৰোঁ, হেৰি হয়। ত' এইবাৰ মৰাণলৈ আহিলোঁ যিহেতু, মই ভাবিলোঁ মাহঁতৰ ঘৰৰ ইয়াতে দাঁত সুবিধা মিলিছে আৰু তেওঁলোকৰ তাত এপইণ্টমেণ্টটো ল'বলগীয়া হয় যে। ত' আজি মানে লাকিলি মই পাই গ'লোঁ, আজি দাদাৰ অফো আছিলে, ত' সেই তেনেকৈ মানে ময়ো আজি দিনটোও মিলি গ'ল। মানে অফ থাকিলে যাবলৈ ভাল হয় ন, ত' সেই মিলি গ'ল। ত' আজি তেওঁলোকে কৈছে কাইলৈৰ পৰা মানে পূৰা বুকিং আছে, আজি দিনটো মানে লাকিলি মানে পাই গ'লোঁ। চ' আজি ওলাইছোঁ, ভাল লাগিছে মনটো। চ' যাওঁ আৰু, ওলাওঁ এতিয়া, বহুত দিনৰ আশাটো পূৰণ হ'বলৈ গৈ আছে আৰু। এতিয়া ভাল লাগে কিবা এটা তেনেকৈ খুৱাই হেৰি কৰি। চ' ওলাইছোঁ হা, আপোনালোকে একদম ভিডিঅ'টো সেইফালে চাই থাকিব। আইতাহঁতে খাবলৈ নিম ব'লা। এয়া আমি আশ্ৰম পাই গ'লোহি, কামটো কৰি থৈ যাওঁ। আজি মানে ডাঙৰ কাম এটা সম্পন্ন হোৱা নিচিনা লাগিব মনটো। ব'লা, সেয়া দদৌ এজন বহি আছে, দেখিলা? নাযাবা নাযাবা, শুই আছা, এটাহঁত নাযাবা দেই। তামোল পাত আশ্ৰমখন আইতাহঁত পঢ়ি আছে, বোলে শুই আছে আইতাহঁত। ভাল আইতা, বোলে খাই বৈ আছে, বহি আছে। এখন আশ্ৰমখন হয়, এই দুটা ৰুমেই ন? এইফালে ৰুম আছে, চবেই ভাগে ভাগে এতিয়া শুই আছিলে, মানুহবোৰ উঠা নাই তেনেকৈ। এনেই চাবলৈ বেয়া লাগে, কিন্তু বাথৰুম চাথৰুমবোৰ এইবিলাক আশ্ৰমটো চাই ল'বলৈ কৈছে তেওঁলোকে, সেইকাৰণে চাই লৈছোঁ। ডাঙৰ হয়, বহুত ধুনীয়াকৈ মেইনটেইন কৰি থৈছে, টাইলছ চাইলছ লগাই, গছ চছ, মানুহবিলাকৰ কেয়াৰটো বহুত ভাল। এইফালেও আছে ৰুম, এইফালেও আছে ৰুম, বহুত ৰুম আছে। এনেকৈ মানুহবিলাক শুই আছে যে, সেইকাৰণে সোমাবলৈও বেয়া লাগে, কাৰণে এনেই ওপৰৰ ওপৰৰ পৰা চাইছোঁ আৰু। খেতি কৰিছে এওঁলোকে নিজে, এতিয়া ফুল ফুলিছে আমাৰ ঘৰৰ কিছুমান নিচিনা। এইফালে শাক কৰিছে ধুনীয়াকৈ, আৰু সেইফালে একেবাৰে এইফালে পাকঘৰ চাকঘৰ আছে, বাথৰুম চাথৰুম। যাওঁ দেই, ফটো চটো ধুনীয়াকৈ চবতে লগাই থোৱা আছে। কৰিছিলোঁ বৰ ধুনীয়াকৈ ৰাখিছে দেই, কৰিছে। এয়া কল্যাণ আশ্ৰম, নকৰোঁ ইয়াত মানে মানুহবিলাক অলৰেডি শুই আছে, গা ধুবলৈ লৈছে, কিবাকিবি কৰি আছে যে, সেইকাৰণে মানে বেছি নকৰোঁ, আমাৰ ঘৰতো বহুত কাম আছে। চ' আহিছোঁ দেই, এখন
সস্তাকে বহুত ধুনীয়াকে ৰাখিছে, একদম চিকচিকীয়াকে ৰাখিছে। এইফালে ঠাণ্ডা বতৰত দাদাই লৈ আছে গাহৰি মাংস, পাতি গাহৰি ওলাইছে আজি। আমি পুচকুলো আৰু আইচাই আমি একেলগে বহি আছো, হয় নাই পুচকু? চাই দিয়া মোলে চোৱা, ফোনটো লৈ চাই দিয়া, চাই দিয়া, চাই দিয়া। আজি আমাৰ খানা কচু, মাটি দাইল আৰু শুকতি মাছ, চাটনি, জলকীয়া আৰু গাহৰি মাংস আৰু লগতে আচাৰ। আচাৰ গোটেইখিনি নাখাওঁ বাৰু, অলপমানেই খাম। ভাত পানী খাই ইটো সিটো কৰি আহি অকণমান শুলোঁ দেই, শুলোঁ তাৰপাছত এই লগত কিবা কিবি কৰিলোঁ আৰু সেয়া আৰু। ইয়াৰ ঘৰততো ইমান হেৰি নাই একো। তাৰপাছত এতিয়া বৈ ক'লে বোলে কিবা কিবি সৰু সুৰা কিবা কিবি বজাৰ চাটনি নগ'ল যে বহুত ল'ৰাটোলৈ, ইমান ঠাণ্ডা আছিলে, এতিয়া মানে মায়ে ৰাখিব আৰু টিকলাক, চ' কিবা কিনিব আছে বোলে যায়, মই ওলাইছোঁ আৰু। আজি দিনটো সেই ৰাতিপুৱা 9 বজাতে গৈছোঁতো, ৰাতিপুৱা ওলাইছোঁ, ইভিনিঙো ওলাইছোঁ, আজি সেয়া কাম আৰু। ত' ইমান ঠাণ্ডা পৰিছে, কালি অকণমান গৰম পৰিছিলে, আজি ঠাণ্ডা পৰিছে, কিনো হৈছে বতৰটো নাজানো, এদিন ঠাণ্ডা এদিন গৰম, এদিন ঠাণ্ডা এদিন গৰম আছে। আজি কাইলৈ আকৌ টিকলাৰ ভেকচিনো আছে, কি কৰে এতিয়া ভেকচিনত জ্বৰ উঠে, আমাৰ এই বহুত জ্বৰ উঠিছিলে এতিয়া, সেইকাৰণে বেছি বুলি ক'লে মোৰ কিবা এটা ভয় লাগে। চ' এতিয়া ওলাই যাওঁ আৰু দোকানলৈ, কি কি আনেগৈ আনিবগৈ, দাদা আজি বন্ধ আছে মানে সেইকাৰণে দাদাই লৈ যাব, এতিয়া সোনকালে গুচি আহিম আৰু। ল'ৰা মাকৰ কথাটো পটককৈ গুচি আহিবলৈ, আৰু আজি আশ্ৰমলৈ গৈ বহুত বেছি ভাল লাগিলে, মোৰ মানে নিগিটো অকণমান প্ৰব্লেম হৈ আছে। আজি আশ্ৰমলৈ গৈ ইমান বেছি ভাল লাগিলে মানুহবিলাকক দেখি, তো কিন্তু মানে তেওঁলোকে ৰাতিপুৱাই হৈ আছিলে যে মানুহবোৰ মানে ভালকৈ উঠাই নাছিলে, তেনেকৈ গা চা ধুবলৈ লৈছিলে আৰু, তো সেইকাৰণে অকণমান মানে জল্দা জল্দিকৈ আমিও আহিবলগীয়া হ'ল ঠাণ্ডা বতৰ যে যিহেতু। কিন্তু ভাল লাগিলে, পৰিৱেশটো ইমান ধুনীয়া আৰু ইমান ধুনীয়াকৈ মেইনটেইন কৰি ৰাখিছে, চাফা মানে বহুত ধুনীয়া চাফা, তো সেইটো বেছি ভাল লাগিলে, বহুত ইমান চাফাকৈ ৰাখিছে যে সেইটো কাৰণে বহুত বেছি ভাল লাগিলে। কেয়াৰিং ভাল লাগিলে আৰু বহুত, আৰু আমি দিনত আজিৰ দিনটোহে পালোঁ আৰু সেইকাৰণে বেছি ভাল লাগিলে, নহ'লে কাইলৈ পৰাতো দাদাৰ অফ নাছিলে মানে, তো সেইটো কাৰণে কাইলৈ যাবই নোৱাৰিলোঁ হয়, তো আজি পালোঁ যে চাঞ্চটো, সেইটো কাৰণে মনটো বহুত ভাল লাগি আছে। এতিয়া আমি ওলাই যাওঁ আৰু দোকানলৈ। দুইটাই দুইটাই ভাল লাগিছে। এইবোৰ ৰেঞ্জ কিমান? 700 ন, 500 কোন যোটা দেখিছিলোঁ আমি? অঁ এইযোৰ 550, ভালে লাগিব। কাপোৰ অনা হ'ল সেইযোৰ, সেইযোৰ সেইযোৰ কাৱৈ মাছ, ডাঙৰ ডাঙৰ, মোৰ ফেভৰেট কাৱৈ মাছ এটা।
আহিলো, এটা আহি পালোহি মোমোলৈ আহিলো সিহঁতলে। সো আহিলো, বজাৰ চজাৰ কৰিলো, মেলিলো, ইমান ঠাণ্ডা বাহিৰত, ঘৰৰ ভিতৰত অকণমান কিবা টেম্পাৰেচাৰৰ কথা নাজানো, ঘৰৰ ভিতৰত অকণমান গৰম, মানে ঘৰৰ ভিতৰত মানে থাকিব পাৰি এনেই, তাৰপিছত বাহিৰত ইমানেই ঠাণ্ডা, বাপৰে কি ঠাণ্ডা, মানে কি কৈছে ক'ব পৰা নাই, বতৰটো এই গৰম এই ঠাণ্ডা, মানে নাজানো, বহুত ঠাণ্ডা লাগিছে। সো ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ, আজি দিনটো সকলোখিনি কাৰ্যসূচী আপোনালোকৰ লগত দেখালোঁ, এতিয়া আৰু আছে আৰু কি আৰু ভাত খোৱা, মাংস লৈ আহিছে দাদাই, সো ভাত খোৱা, সেয়াই মাংস, আলহী আছোঁ বুলি, আলহী আছোঁ বুলি নহয়, ই মানে সদায় মাংস আনিয়ে খায়ে আৰু। সো ভিডিঅ'টো ইমানতে সামৰণি মাৰোঁ, একেবাৰে শেষলৈকে ভিডিঅ'টো চাই থাকিব, আপোনালোকক বহুত বেছি ধন্যবাদ, লাইক কমেণ্টটো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু নতুনকৈ আহিলে ছাবস্ক্রাইব কৰিব, বাই বাই।